চাওক এইটো মোবাইল ইয়াত মাত্ৰ আধা ঘণ্টা পঞ্চাছ মিনিটৰ ভিতৰত ঠিক হৈ যাব মানে কৈছে। আৰু দাদা দামটো কিমান? এইটো এনে হয় 700 টকাত আপোনাৰ চব ক্লিয়াৰ হৈ যাব। 700 টকাত ডিছপ্লে চেঞ্জ কৰিব নালাগে, নালাগে চিংগল গ্লাছটো চেঞ্জ কৰি দিলে হৈ যাব। আপোনালোকক স্বাগত জনাইছোঁ। বৰ্তমান সময়ত মোবাইল কোনে ব্যৱহাৰ নকৰে, কাৰণ মোবাইলটো মানে বৰ্তমান সময়ত সকলোৰে হাতে হাতে, আৰু এই মোবাইলটো মানে নহ'লে মানে জীৱন নচলে। আৰু মোবাইলটো যদি কেতিয়াবা মানে এনেকৈ যদি এনেকৈ পৰি যায়, পৰি পিনে যদি মোবাইলটো ভাগি যায়, তেতিয়াহ'লে মানে আমাৰ বহুত বেয়া লাগে, আৰু সেইটো কাৰণে আৰু বহুত টকাও খৰচ হয় মানে মোবাইলটো ভাল কৰিব গ'লে। আৰু আজি মই দেখাবলৈ আপোনালোকক গৈ আছোঁ যে অতি কম দামত মানে আমাৰ ঢকুৱাখানাত মানে ক'ত মানে ভালকৈ একদম পূৰা মজা আছে, কম সময়ৰ ভিতৰত ধুনীয়াকৈ মোবাইল ৰিপেয়াৰিং কৰে মানে মই আজি দেখাবলৈ গৈ আছোঁ। তো বেছি দেৰি কৰি নাথাকোঁ, ইয়াত মানে আপোনালোকে কৈ দিলে বুজি নাপাব। তো ব'লক একদম ডাইৰেক্ট যাওঁ মোবাইল সেই দোকানখনলৈ। একদম পূৰা কম দামতে একদম পূৰা মজা আছে, একদম পূৰা বেষ্ট কোৱালিটি, একদম পূৰা মজা আছে মানে একদম পূৰা ধুনীয়াকৈ ঠিক কৰি দিব, মানে চব ক্লিয়াৰ কৰি দিব। ভাগিলেও মোৰ ভাগিলে নেকি? নাই নাই ভগা, টেম্পাখনে কৈছে। তো ব'লক পটাফট গৈ থাকোঁ সেই মোবাইল দোকানখনলৈ। এতিয়া আমি আহি পাই গ'লোঁ ঢকুৱাখানা চাৰিআলি, আৰু মোৰ লগত আহিছে টিলুচনা, মানে টিলুচনা মোবাইলটো দেখাই দিয়ে এফালে। চাওঁ অৱস্থা, চাওক পূৰা অৱস্থা কি হ'ল, মানে একদম পূৰা এইফালে চাওক পূৰা গ্লাছ শ্লাছ একদম পূৰা ভাগি আছে, মানে ভিতৰত কি কি ভাগিছে এতিয়া তাত দেখামগৈ, আৰু কিমান কম সময়ৰ ভিতৰত মানে মানে কিমান কম দামৰ ভিতৰত একদম পূৰা মজা আছে কৰিব পাৰে। তো ব'লা আমি চাওঁগৈ তাত। হাঁ, এইটো হৈছে ঢকুৱাখানা বাছ ষ্টেচনটো, আৰু ইয়াতে মানে এইখন চাওক এইখন দোকানতে। তো ব'লক এতিয়া ভিতৰলৈ যাওঁ, প্ৰথমে দোকানখন এবাৰ এবাৰ দেখাইছোঁ আপোনাৰ চাই লওক একদম পূৰা মুন্না ইনফোটেক। তো ব'লক ভিতৰলৈ গৈ থাকোঁ। দাদা এই মোবাইলটো চাওকচোন, এইটো বনাব পৰা হ'বনে? হ'ব, হৈ যাব ন? হ'ব, মানে এইটো কি কি ভাগিলে বা চাওকচোন? এইটো আপোনাৰ এইটো আপোনাৰ গ্লাছটো চেঞ্জ কৰি দিলে হৈ যাব। গ্লাছটো কৈছে ন? অনলি ওপৰ গ্লাছটো, অনলি গ্লাছটো কৈছে। কিমানমান টাইম লাগিব এনে? এইটো আধা ঘণ্টা পঞ্চল্লিছ মিনিটৰ ভিতৰত ক্লিয়াৰ হয়। মাত্ৰ আধা ঘণ্টা? চাওক এইটো এইটো মোবাইল ইয়াত মাত্ৰ আধা ঘণ্টা পঞ্চাছ মিনিটৰ ভিতৰত ঠিক হৈ যাব। মানে যদি আগতে মানে বেলেগ দোকানত আমি দিওঁগৈ তেতিয়া মানে হয় ন বহুত টাইম বহুত দিন লাগি যায়, হয় ন? দিন লগাই দিয়ে, দিন লগাই দিয়ে। কিন্তু এতিয়া চাওক মাত্ৰ আধা ঘণ্টা পঞ্চাছ মিনিটৰ ভিতৰত দাদাই ঠিক কৰি দিম বুলি কৈছে। দাদা দামটো কিমান? এইটো এনে হয় 700 টকাত আপোনাৰ চব ক্লিয়াৰ হৈ যাব। 700 টকাত? 700 টকাত? আচ্ছা, অনলি মানে ওপৰ গ্লাছটো হেৰি চেঞ্জ কৰিব নেকি? অনলি গ্লাছটো চেঞ্জ হ'ব, মানে ভিতৰ ডিছপ্লে চেঞ্জ কৰিব নালাগে, নালাগে চিংগল গ্লাছটো চেঞ্জ কৰি দিলে হৈ যাব। এতিয়া হৈ যাব ন? হৈ যাব। অঁ অঁ ব'লক। এতিয়া মেচিনকেইটাত মানে বেলেগৰ মানে মোবাইল এটা মানে কৰি আছে, ঠিক কৰি আছে আপোনালোকক দেখালোৱে, আৰু এই মানে মেচিনকেইটাৰ বিষয়ে অলপ পাছত আপোনালোকক মানে বুজাই দিব দাদাই ধুনীয়াকৈ। ইয়াত এতিয়া এইটো চাওক, এইটো আমাৰ মোবাইলটো মানে এইটো ইয়াত টিলুচলৰ মোবাইলটো এতিয়া ঠিক কৰিব। তো দাদা এতিয়া কওক, এইটো প্ৰথম বেক পেনেলৰ পৰা খুলিব লাগিব। আচ্ছা, চাওক প্ৰথমতে মোবাইলটো খুলি ল'লে ইয়াৰ নটখিনি ওলাব, নটখিনি খুলিব লাগিব। আৰু দাদা মানে ইয়াৰ আৰু কি কি মোবাইল মানে ঠিক হয়, মানে চব মোবাইলে হ'ব নেকি? চব মোবাইল হ'ব, চব মোবাইল ঠিক হ'ব, চব মোবাইল চফ্টৱেৰ হ'ব, ৰেডমি ৰিয়েলমি চেমচাং ভিভো চব হ'ব, চব মোবাইলত ঠিক হ'ব। ইয়াৰ চাওক আমাৰতো কৈ আছে হ'ব, অলপ পিছত আপোনালোকক দেখাম, একদম পূৰা লাইভ দেখাই আছোঁ আপোনাৰ। চাওক মোবাইল একদম পূৰা খুলি দিলে, আৰু এইফালে চব পূৰা বেটাৰী, এতিয়া চব পূৰা ৰিয়েলমি বেটাৰী ওলাই আছে, মানে আজিকালি বেটাৰীবোৰতো ফিক্স, মানে দেখি মানুহে দেখিয়ে নাপায় ভিতৰত। তাৰমানে এইটো খুলিব পাৰি নেকি দাদা বেটাৰীটো? বেটাৰীটো খুলিব পাৰে, চেঞ্জ কৰিব পাৰে, চেঞ্জ কৰিব পাৰি ন? বেটাৰী নহয়। আচ্ছা, ফিক্স বেটাৰী নহয় মানে? মানে এই ঢাকনাখনে মানে পাছফালৰ সেইখনে খুলিব নোৱাৰি, কিন্তু মানে বেটাৰীটো ইভাগে মানে বদলি কৰিব পৰা যায়। কেতিয়াবা যদি মানে বেটাৰী যদি ডেমেজো হয় মানে দাদাহঁতে ঠিক কৰি দিব পাৰিবনে? বেটাৰী ডেমেজ হ'লে ঠিক হৈ যাব, বেটাৰী ডেমেজ হ'লেও ঠিক হৈ যাব। ইয়াত চাওক একদম পূৰা বেটাৰীও খুলিব পাৰি মানে, ইয়াত অলপ এনেকৈ প্ৰেছ কৰিলে এইটো এনেকৈ উঠি আহে, বুজিছেনে? পূৰা বেটাৰীয়ে চাওক, এয়া ৰিয়েলমি বেটাৰী, বেটাৰী ৱেট আছে কিন্তু দেই, ৱেট আছে, মানে সেইকাৰণে ইমান লাষ্টিং, মানে বেছি টাইম মানে বেকআপ দিব পাৰেতো। ইয়াত কি হয় এইটো মানে ইয়াত থৈ দিলে? এইটো অলপ গৰম কৰা হৈছে, এইটো আঠাটো আগৰ অলপ মানে হিটাৰ মানে এইটো ন, অলপ হিটাৰ হয়, এইটো এল চি ডি কাটিঙো হয়, এইটো উঠাবৰ কাৰণে অলপ গৰম দি লোৱা। কিমান টাইম লাগে ইয়াত এনেই, মানে কিমান টাইম থ'ব লাগে? এতিয়াতো বেছি টাইম থ'ব নালাগে, গৰম হ'লে নিজৰ জোখত উঠাই দিব পৰা যায়। চাওক
আপুনি মানে যেটো ঠিক কৈ আছে যে একদম পুরো নতুন নিচিনা হৈছে একদম পুরো ক্লিন হৈ গৰম হৈছে ন আৰু এটো সব একদম মোবাইলটো অলপ আগত দেখাছিল যে দাদা ঠিক কৈ আছে আৰু মোবাইলটো সব একদম পুরো নতুন গুটে হৈ গ একদম সব পুরো ক্লিয়ার হৈ গলে সব টাচ বলি কৈছিল ন সব টাচ ওয়ক কৈ আছে মানে অনলি টাচ অনলি টাচ বলি কৈছিল কিমান কম হৈ ভিতৰতে মানে মই সকু আগৰে কৈ দিলে সব এখন মানে বহুত কে ভগা আছে ন মানে গুটে বাউটো ভগা আছে এটো টেপ মাই লব লাগিব টেপ মাই লব সিসাটো নহলে বেলেগ বেলেগ হৈ যাব যে মানে ইয়াত যিটো ভাগিলে মানে যিখন ওপৰত ভাগি আছে গ্লাছখন সেই গ্লাছখন অটোৱাই মানে চেপাৰেট কৰি দিব ইয়াৰ পৰা দেখিছে দেখিছে মোবাইল ঠিক কৰি আছিল মানে এইটো সব মোবাইলটো একদম পুৰা ক্লিয়াৰ হ'ল এতিয়া মানে ৰবৰ বাইণ্ডটো সেইটো মানে ভালকৈ মানে ইয়াত এইবোৰ লাগিব কাৰণে মানে আঠাব লাগিব কাৰণে হয় ন এইটো পুৰা মজা চাই ৰাখি থৈছে আৰু এই এওঁলোকে মানে মোবাইলটো এওঁলোকৰ আছিলে এইটো মানে কি কি বেয়া আছিলে কিন্তু ইয়াত আহিলে মানে আপোনালোকে ফল্ড মানে যদি ওপৰ গ্লাছখন মানে ওপৰ প্লেটটো যদি ভাগে তেন্তে আপোনালোকে মানে অকল ওপৰতে চেঞ্জ কৰি দিব মানে যিটো লাগে সেইটোৱে চেঞ্জ কৰিব মানে মানে ফল্ডাৰ চেঞ্জ কৰিব নালাগে মানে এতিয়া কম দামতে হৈ যাব দাদা ইয়াত আহিব তো আৰু ভিতৰত আমাৰ মোবাইলটো হৈছে তো সেইটো দেখাওঁগৈ আহক এইখিনি তোমালোকৰ আঠাখিনি এইখিনি চাওক আঠাখিনি এইখিনি চাওক কেনেকুৱা হৈ গ'ল ইয়াৰ চব পুৰা আঠাখিনি আৰু এইফালে চফা কৰি হৈ গ'ল আৰু এইফালে এইটো কিবা এইটো কি নহয় এইখিনি থিনাৰ হয় থিনাৰ বুলি কয় এইখিনি চাওক একদম পুৰা ক্লিন হৈ যাব ক্লিন হ'ব এই দিছে একদম পুৰা ক্লিন হয় একদম পুৰা মোবাইল একদম নতুন নতুনকৈ কৰি দিব এইখন ডিছপ্লে হয় না ভাল মানে লাভ মানে কি এই বস্তুটো যে আমি ইয়াত লগাই পানি ব্লেডেদি কাটিং কৰিব লাগে সাইডটো ইয়াত ধৰি লোৱা এইটো কোম্পানী ফিটে এইটো ওচিয়ে থাকে এখন মানে নালাগে মানে কাটিং কৰিব ন মানে মানে ইয়াত ফিক্স ইয়াতে থাকে মানে ইয়াতে আঠাটো ইয়াত যে তোমাৰ কাটিং আঠাটো আঠাটো এইটো ইয়াতে ওলাই যাব তাৰপৰা আমি ইয়াত ফিটিং কৰি পানি ডাইৰেক্ট মেচিনত সোমাই দিলে হৈ যাব এতিয়া ইয়াৰ মানে এইটো মেচিন মানে এই মেচিনটো কি কাম কৰে এইটো এইটো পেষ্টিং মেচিন তোমাৰ এইটো মানে ভালকৈ লাগ খাই যায় বস্তুটো মানে মানে তাতে হিটাৰো থাকে ভিতৰত হিটাৰো থাকে গোটেইখিনি থাকে পুৰা হেঁচা মাৰি একদম পুৰা ধুনীয়াকৈ মেচিনতে মানে গোটেইখিনি কাম হৈ যায় কিমান সময় লাগে বুলি ওলাওঁতে আচ্ছা বেছি সময় নালাগে মানে মানে প্ৰায় এক দুই মিনিটৰ ভিতৰত হৈ যায় গোটেই কামটো মানে ইয়াৰ ভিতৰতো এই মেচিনত লাগে যেতিয়া মানে হৈ যায় নিজে নিজে মানে দাং খাই যায় আৰু এতিয়া ইয়াত কামটো হৈ গ'ল এতিয়া আমাৰ ইয়াত যাব বাবুল ৰিমুভাৰ বুলি কয় আচ্ছা এইটো মানে ইয়াত হোৱাৰ পিছত ইয়ালৈ আহিব ন এইটোত মানে বাবুল মানে কি এই ভিতৰত যিখিনি মানে মানে হাৱা সোমাই থাকে কিছুমান হাৱা সোমাই থাকে বাবুলখিনি সেইখিনি ইয়াত গুচি যাব আচ্ছা সেইখিনি ইয়াত গুচি যায় এইটো বাবুল ৰিমুভাৰ ইয়াত চব পুৰা লিখা আছে ইয়াত মানে পুৰা দাগখিনি গুচি যাব একেবাৰে ক্লিয়াৰ হয় মানে ফাৰ্ষ্ট এইটো মেচিনত তাৰপিছত এইটোত
দাদা এটো দিয়াৰ পিছত আৰু কিবা মানে কাম থাকে নে ইয়াতে হৈ যাব গোটেইখিনি ইয়াতে সব হৈ যাব অঁ তাৰপিছত লাষ্টত ফিটিং কৰিলে হৈ যাব ফিটিং কৰা আঠা চাঠা দিলে অঁ অঁ দহ মিনিট লাগে দহ মিনিট এইখন পূৰা চাউণ্ডা দিলে মানে এইটো হৈ গ'লগৈ এতিয়া সাতশ কিমান হ'ব লাগে সাতশ পঞ্চাছ হৈ গ'ল ন সাতশ পঞ্চাছ হৈ গ'ল সাতশ মানে সাতশ মান হ'ব লাগে আৰু তেতিয়া মানে এইটো হৈ যায় ধুনীয়াকৈ অঁ এইটো চাওক একদম পূৰা ক্লিয়াৰ হৈ গ'ল চাওক পূৰা নতুনৰ গোটেই হৈ গ'ল ইয়াৰ চাওক পূৰা গৰম হৈ আছে এইখিনি পুৰণাখিনি চাওক পূৰা ভগাই এইখিনি পেলাই দিব এতিয়া মানে চেক কৰিছে আৰু এইফালে চাওক একদম পূৰা মোবাইল একদম পূৰা ক্লিয়াৰ হৈ গ'ল ইয়াৰ চাওক পূৰা আগৰ একদম আগতে আগতে কেনেকুৱা আছিলে ইয়াৰ আগত আগতো চাই লওক আৰু এতিয়া চাওক কেনেকুৱা একদম পূৰা নতুন গোটেই হৈ গ'ল আৰু এতিয়া নটখিনি লগাব আছে এতিয়া দেখিছে মানে গোটেই মানে মোবাইলটো যিখিনি আছিলে মানে চব লগাই মেলি হৈ গ'ল পূৰা আঠাশটা লগাই দিলে আৰু মানে এতিয়া ৰবটো যে মাৰি থৈছে মানে মানে কিমান সময় মাৰি থ'ব লাগে ৰবটত ৰবটো আধা ঘণ্টামান থ'ব লাগে আধা ঘণ্টামান মানে তেতিয়া মানে ভালকৈ চাগে ফিটিং হৈ যায় চাগে ন আঠাটো চেটিং হ'বৰ কাৰণে ৰব মানে এনেকৈ পূৰা আধা ঘণ্টামান মাৰি থ'ব লাগে আৰু তাৰপিছত মোবাইল একদম পূৰা ক্লিয়াৰ ক্লিয়াৰ মানে হৈ গ'ল এতিয়া চাওক আগতে কেনেকুৱা আছিলে আৰু এতিয়া একদম পূৰা চাওক এনেকৈ খুলি দিওঁ এয়া চাওক এতিয়া চাওক এতিয়া ফাইনেলি মোবাইলটো হৈ গ'ল একদম পূৰা মজা আছে একদম পূৰা চাওক একদম আগৰ মানে একেবাৰে নতুনতে যেনেকুৱা আছিলে মানে তেনেকুৱা একদম পূৰা ক্লিয়াৰ হৈ গ'ল এখন চাওক পূৰা চব আহি গৈছে একদম পূৰা মজা হৈ গ'ল একদম নতুন চিকচিকা একদম দাদাই কৰি দিলে একদম পূৰা মজা আছে এতিয়া মানে বেছি টাইম নালাগে জানো দাদা কিমান টাইম লাগিলে একদম কম মানে কম টাইম মানে আধা ঘণ্টা পঞ্চল্লিছ মিনিট মানে মানে বেছিকৈ টাইম লাগে এইকেইটাত মানে অলপ এইটোত গৰম কৰোঁতে অলপ মানে মানে কিবা এইটো কি বাবুল ৰিমভাৰটোত মানে অলপ টাইম লাগে তো ইভাগে ইমান টাইমেই নালাগে মানে একদম কম সময়ৰ ভিতৰত একদম পূৰা আধা ঘণ্টা পঞ্চল্লিছ মিনিটৰ ভিতৰত একদম পূৰা ধুনীয়াকৈ একদম মজা টিপ টপ মোবাইল হৈ যায় মোবাইল একদম পূৰা মজা একদম পূৰা টিপ টপকৈ হৈ গ'ল আৰু এতিয়া মানে দাদা কিমান এটা সাতশ টকা ন মাত এই লওক মাত্ৰ সাতশ টকাত মোবাইল একদম পূৰা ক্লিয়াৰ হৈ গ'ল চাওক একদম পূৰা মজা আছে সাতশ টকাত একদম মোবাইল একদম পূৰা ক্লিয়াৰ বেলেগতো একদম বহুত ল'লেহেঁতেন কিন্তু ইয়াত মাত্ৰ সাতশ টকা ওপৰত মানে যিখন চেঞ্জ কৰিব লাগে সেইখনে চেঞ্জ কৰে মানে বেলেগ পলা চলা চেঞ্জ কৰিব নালাগে মানে ওপৰ পলেটটো চেঞ্জ কৰি দিলে মজা আছে দাদা এনেই লোকেশ্যনটো কৰিব ক'ত আছে কোন জেগাত আছে লোকেশ্যনটো আছে এইটো ঢকুৱাখানা পাব্লিক বাছ ষ্টেণ্ড অঁ ঢকুৱাখানা চাওক পূৰা এইটো বাছ ষ্টেশ্যনটো মানে চিনি পায় ঢকুৱাখানাখিনিয়ে আৰু বাহিৰৰখিনিও কৰি দিছোঁ চাওক ঢকুৱাখানা পাব্লিক বাছ ষ্টেশ্যনত দোকানখনৰ নাম মুন্না ইনফটেক বুলি আছে অঁ তো গোটেইখিনি কাম হৈ গ'ল আমাৰ মোবাইল ঠিক কৰা হৈ গ'ল আৰু মানে দাদা ইয়াত মানে আৰু কি কি হয় মানে মোবাইলৰ ডিছপ্লে টাচপেড মানে এইবোৰ মানে চেঞ্জ কৰাৰ পৰা আৰু কি কি ইয়াত মানে পোৱা যায় নে ইয়াত সকলো ৰিপেয়াৰিং হ'ব মোবাইলৰ অঁ মোবাইলৰ মানে যিকোনো ধৰণৰ আপোনালোকৰ যিকোনো ধৰণৰ হওক কিবা হওক চাৰ্জিঙৰ প্ৰব্লেম হওক চব হৈ যাব আৰু লগতে ফেন চেন এইবোৰ কিবা ফেন চেনো ঠিক কৰি এইবিলাক চব পূৰা ফেন চেন আনি থৈছে ফেন চেন ঠিক কৰে ফোন নেক বেণ্ড অঁ কভাৰ চব কভাৰ চভাৰ মানে চেম্পাৰ চব এভেইলেবল মানে মোবাইল ৰিলেটেড মানে যিকোনো কামেই হ'ব লগতে ফেনো ঠিক কৰে আপোনালোকে আহক আৰু লোকেশ্যনটো কৈ দিলে দাদা ইজন দাদা ঢকুৱাখানা পাব্লিক বাছ ষ্টেচন আৰু এওঁলোকৰ মানে মই ডেচিশ্যনৰ এওঁলোকৰ গোটেই ডিটেইলছ দি দিছোঁ নম্বৰ দি দিছোঁ মানে এড্ৰেছ দি দিছোঁ চব আপোনালোকে আহক আৰু মানে মোৰ নাম ক'লে ডিছকাউণ্ট দিব নাই ডিছকাউণ্ট দিম মানে মোৰ ভিডিঅ' চাই আহিছোঁ বুলি ক'লে ডিছকাউণ্ট ডিছকাউণ্ট একদম পূৰা ডিছকাউণ্ট দিব আপোনালোকে আহক মানে ঢকুৱাখানা এইটো চব পূৰা পাব্লিক বাছ ষ্টেচন চিনি পায় ঢকুৱাখানাখিনিয়ে তো আহক আপোনালোকে মজা আছে তো এতিয়া গৈ থাকোঁ দে দাদা মজা আছে একদম টিলিচনৰ মোবাইল একদম পূৰা টিপ টপ ক্লিয়াৰ একদম পূৰা নতুন হৈ গ'ল আৰু আপোনালোকৰ যদি আছে মোবাইল চোবাইল যাওক তাত ঠিক কৰিবলৈ মানে ঢকুৱাখানা বাছ ষ্টেচনতে আছে আৰু আপোনালোকক মোক পূৰা ডিটেইলছ দি দিম তেওঁলোকৰ কণ্টেক্ট নাম্বাৰ আছে ডেচিশ্যন আপোনালোকে চাওক ভিজিট কৰক আৰু মোৰ নাম ক'ব অকণমান ডিছকাউণ্ট দিব তো আজিলৈ এইটো ভিডিঅ' এটা সৰু কৰি জৰুৰী হৈছে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিছে আকৌ ছাবস্ক্ৰাইব কৰক অন্য এটা ভ্লগ ভিডিঅ' পুনৰ কথা আজিলৈ আহিলোঁ বা এইটো ভ্লগ নহয় মানে এইটো অলপ মানে ইনফৰ্মেশ্যন দিলোঁ আমাৰ ঢকুৱাখানা মানুহখিনি আৰু বেলেগ মানুহ আহিব পাৰে একদম পূৰা মজা আছে একদম পূৰা কম দামত সাতশ টকাত আৰু ইয়াতকৈ একদম পূৰা মজা নাপায় আৰু আপোনালোকে যাওক